Pulih diok. Pulih diok. Pulih diok. Puli diok. ৰাইজৰ টকা আত্মসাত কৰা বন্ধ কৰক পানী যোগানৰ নামত ৰাইজৰ টকা আত্মসাত কৰা বন্ধ কৰক জল জীৱন আঁচনি হাই হাই দুই নং বৰাচিয়া পানী যোগান আঁচনি অতি শীঘ্ৰে খুলি দিয়ক দুই নং বৰাছিয়াৰ জল জীৱন আঁচনি ঠিকাদাৰ হাই হাই ৰাইজৰ টকা আত্মসাত কৰা বন্ধ কৰক আমাৰ দুই নং বৰাছিয়া এই পানী যোগান আঁচনি এই পানী যোগান আঁচনি দুহেজাৰ বিছ আৰু একৈশ বৰ্ষতে আৰম্ভ হৈছিলে আৰু দুহেজাৰ বিছ একৈছ বৰ্ষৰ একৈছ বৰ্ষৰ লাষ্টৰ পৰা আমাৰ ইয়াত কাম কাজৰ আৰম্ভণি কৰিলে কিন্তু পৰিতাপৰ বিষয়ে যে আজি বৰাচিৰা গাঁৱৰ মানুহে এটোপালো পানী পাবলৈ সক্ষম হোৱা নাই আৰু দুখৰ বিষয় কি এই মাটিডোখৰ যিজন মানুহে দিছিলে নবীন গোহাঁই পুত্ৰ শ্ৰী দীপজ্যোতি বৰগোঁহাই তেওঁ জলমিত্ৰ হিচাপে আছে তেখেতৰ মানে আমি কওঁ যে দুইজনে আলোচনা কৰোঁ যে এনেকুৱা তেনেকুৱা কথা পানীটো কিয় অহা নাই তাৰপাছত তেওঁ ক'ব যে এনেকুৱা তেনেকুৱা কথা আমি পৰাপক্ষত অফিচলৈ নোযোৱাৰ আগতে আমি জলমিত্ৰকে আমি যিখিনি কথা আমাক প্ৰয়োজনীয় হয় আমি সুধিব বুলি আমাৰ ইঞ্জিনিয়াৰ বাইদেউ এগৰাকীয়ে কৈছিলে তাৰপাছত তেওঁৰ লগত আমি ডিছকাছ কৰি পিনি অলপ দিনৰ আগতে আমি যেতিয়া পানী অহা নাই ওচৰ যেতিয়া এই ছমাহ এবছৰ হৈ থকা জলজীৱন নতুনকৈ হোৱা এই ধৰি লওক কাম কাজবিলাকৰ শেষ হৈও এতিয়া পানী ধৰি লওক ৰাইজে পালে কিন্তু আমাৰ বিয়া সকামেই হওক বা কিবাকিবিয়ে হওক বা এইবিলাকত আমি তেওঁলোকৰ পৰা এতিয়া মূল্য দি পিনি পানী আনি পিনি আমি বিয়া সকাম অনুষ্ঠিত কৰিবলগীয়া হৈছে তাৰপিছত আমি গোটেইখিনি আলোচনা কৰিলোঁ আলোচনা কৰি পিনি আমাৰ যিখিনি কমিটিত থকা দুই এজন বিষয়ববীয়া আৰু লগতে গাঁৱৰ জলমিত্ৰ আৰু দুয়োজনমান মানুহ হৈ লগ হৈ পিনি আমি এককপি আমি লিখিলোঁ গাঁওবুঢ়াও আছিলে গাঁৱৰ গাঁওবুঢ়াও আছিলে প্ৰাক্তন ভিটিভি মানুহো আছিলে আৰু তেওঁলোকৰ লগত আমি একপি দিছিলে লিখিলোঁ একপি লিখিলোঁ আমি পাব্লিক হেল্থৰ অফিচলৈ তাৰপিছত লৈ গ'লোঁ গৈ পিনি আমি গম পালোঁ যে তাত ইয়াত এতিয়া কি আছিলে কি কিবা বৰগোহাঁই বুলি কয় এই বিদ্যুজ্যোতি বৰগোহাঁই পথেন্দী দত্ত এনেকুৱা কৰিলে তেওঁলোকে এজনো মানুহ উপস্থিত নাছিলে তেওঁলোকে বিভিন্ন কাৰণত কোনোবাই গুৱাহাটীত আছে ক'ৰবাত চাগে আৰু আমি অফিচৰ লগত আমি কথাষাৰ আলোচনা কৰিম বুলি ক'লোঁ তেতিয়া তাত এজন জেই আহি পিনি আমাক লগ কৰিলে লগ কৰি পিনি ক'লে যে কাম কাজ খুব সোনকালে আৰম্ভ হ'ব কিন্তু ডাঙৰ কথা হ'ল কি আমাৰ যিজন ঠিকাদাৰ বোলে সেই ঠিকাদাৰজনক আমি কেতিয়াও লগ নাপাওঁ বোলে তোমালোকৰ তাত কাম কৰা সেই ঠিকাদাৰজন গতিকে তোমালোকৰ কামটো বেছি লেজি হৈ গৈ আছে বুলি ক'লে ত' আমি ক'লোঁ যে আমাক খুব মানে কম দিনৰ ভিতৰত আমাক পাৰিলে পানীটো দিয়ক নহ'লে আমাৰ ৰাইজে মানে এটা আন্দোলনৰ সৃষ্টি কৰিবলৈ মানে মানুহ হেৰি হৈ আছে কাৰণ দুহেজাৰ বিছ আৰু একৈছ বৰ্ষতে ধৰি লওক হোৱা আঁচনি আজিলৈকে পানী পোৱা নাই তাত বহুত তলত হোৱা এনেকুৱা পানী যোগান আঁচনিৰ পানী ৰাইজে খাই বৈ ধৰি লওক অঁ জামুগুৰিয়ে হওক বা চুতীয়া চুক কল্পনা পূৰ আজি ৰাইজে মানুহে পানী খাই আছে কেৰকণীও পানী খাই আছে গতিকে আমি ডি চিকে একপিট দিওঁগৈ বুলি ক'লেও তেওঁলোকে কিন্তু ডি চিক দিবলৈ মানা কৰে আৰু গতিকে আমি তেওঁলোকে যি আস্থা দিলে যে তেৰ তাৰিখৰ পিছত এতিয়া এই যোৱা তেৰ তাৰিখৰ যোৱা নহয় এই আগৰ মাহটোৱে তেৰ তাৰিখৰ কথা ক'লে যে কাম লাগিবলৈ যাব আপোনালোকে নিশ্চিন্ত থাকক আমি যেনেকৈ নহ'লেও ঠিকেদাৰ লগত আমি কথা বতৰা আমি আলোচনা কৰি ল'ম তাৰপিছত তেৰ তাৰিখৰ পৰা কাম হ'ব আৰু খুব কম দিনৰ ভিতৰত বেছিকৈ নাই পানী ডেলিভাৰী কৰা হ'ব বুলি ক'লে কিন্তু আমি চালোঁ যে সেই তেওঁ তাৰিখৰ দিনা মই ইয়ালৈ আহিছিলোঁ হয় মানুহ কেইজনমান আহিছিলে কাম লাগিবলৈ আৰু মই তেওঁলোকক সুধিলোঁ আপোনালোকে কাম লাগিবনে নহ'লে কিন্তু আমাৰ ৰাইজে আকৌ জাঙুৰ খাই আছে ডি চি কেলে ডি চি লৈ লিখি থৈছে আৰু ডি চি চাহক গৈ পিনি একপি আমি দিবৰ কাৰণে মানে যাওঁ যাওঁ হৈ আছোঁ আৰু তেতিয়া ক'লে যে আপোনালোকে চিন্তা কৰিব নালাগে আমি আৰু এসপ্তাহমানৰ কাম আছে এই এসপ্তাহমানৰ পিছতে আপোনালোকে পানী ডেলিভাৰী দিয়া হ'ব আৰু আপোনালোকে ঘৰতে পানী পাব কিন্তু দুখৰ বিষয় যে আজি আকৌ এই ডেৰ দুই মাহ হৈ গ'ল এতিয়ালৈকে কোনো এজন মানুহেই নাহিলে এতিয়া আমি যিহেতু বিজেপিৰ নেতৃধীন চৰকাৰখনে জল জীৱন আঁচনিৰ জৰিয়তে প্ৰত্যেকঘৰ সাধাৰণ পৰিয়ালৰকে তেখেতলোকে পানীৰ যোগান দিয়া অভিলাষী আঁচনি গ্ৰহণ কৰিছিলে ইয়াক আমি আদৰণি জনাইছিলোঁ কিন্তু আমি বৰাচেত যেতিয়া আহি উপস্থিত হৈছোঁ সঁচাকৈ এই অঞ্চলৰ জনসাধাৰণে আজি দুটা বছৰ পাৰ হৈ গ'ল তৎসত্বেও কিন্তু এই আঁচনিখনৰ পৰা তেওঁলোকে এটোপাল শুদ্ধ খোৱা পানী বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈছে তেখেতলোকে আজি ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য হৈছে আৰু আপোনালোকে দেখি আচৰিত পাব যে তেখেতলোকে যিসমূহ নলা নিৰ্মাণ কৰিছে সেইবোৰ তিনি ফুটৰ তলত থাকিব লাগে কিন্তু তেখেতলোকে এফুটতে সেই নলাসমূহ পুতিছে আৰু বৰ্তমান অৱস্থাতো বহু ক্ষেত্ৰত উন্মুক্ত হৈ আছে সেই নলাসমূহ যাৰ ফলত আপোনাৰ কিছুমান দুৰ্ঘটনা সংঘটিত হৈছে আৰু অনাগত দিনতো ভয়ংকৰ দুৰ্ঘটনা নহ'ব যে তাৰ কোনো মানে নাই সমান্তৰালকৈ আপোনালোকে দেখিছে যিসমূহ দলং বা যিসমূহ পুল নিৰ্মাণ হৈছে সেই পুলবিলাকৰ ওপৰত তেখেতলোক উন্মুক্তভাৱে সেই যিসমূহ নলা আছে সেই তাৰ ফলতে আমি যিবিলাক তেওঁলোকৰ চৰকাৰী নীতি নিৰ্দেশনা আছে সেইসমূহ সম্পূৰ্ণ উলংঘা কৰিছে আৰু ইয়াত যিসমূহ বিভাগীয় কৰ্তৃপক্ষ আছে বিভাগীয় কৰ্তৃপক্ষই এইসকল হাজি এণ্টাৰপ্ৰাইজৰ ওপৰত কোনো ধৰণৰ ব্যৱস্থা ল'ব পৰা নাই তাৰ পৰিৱৰ্তে কিন্তু হাজি এণ্টাৰপ্ৰাইজহে সেই বিভাগৰ কৰ্তৃপক্ষক আমাক চলোৱা নিচিনা আমি দেখিবলৈ পাইছো সেইকাৰণে অতি শীঘ্ৰেই এই বিভাগীয় কৰ্তৃপক্ষক আমি দাবী জনাইছো যে তেখেতলোকে এই যিটো জল জীৱন আঁচনি আছে দুই নং গৰাকীয়া সেইটো শীঘ্ৰেই সম্পূৰ্ণ কৰক আৰু এই অঞ্চলত বসবাস কৰা প্ৰত্যেকজনৰ ঘৰতে তেওঁলোকে পানী যোগান ধৰক অন্যথা কিন্তু আমি ৰাজপথলৈ ওলাই আহিবলৈ বাধ্য চৰকাৰ আমি জানিব পৰা নাই